नमस्कार সকলকে মোৰ চেনেললৈ আন্তৰিক স্বাগতম জনাইছোঁ বৰ্তমান আপোনালোকে যদি অমৃত বৃক্ষ আন্দোলনৰ চাৰ্টিফিকেট ডাউনলোড কৰিব পৰা নাই তেনেহ'লে এই ভিডিঅ'টো ভালদৰে চাই লওক আৰু এপছটো যদি কাম কৰাই নাই আজি দিনটো পৰা নাই আমি কোনো এতিয়া আপোনাৰ গুগলত টাইপ কৰিব https://www.103.158205.130/login কৰি আপোনালোকে গুগলত চাৰ্চ কৰিব এনে চাৰ্চ কৰাৰ পিছত আপোনালোকে দেখিব যে আপোনালোকৰ তাত অপশ্যন আহিব আজি আপোনালোকে আমি কোনোৱে পোৱা নাই দিনটো যুঁজি আছোঁ আৰু চবেই লোকেশ্যন অন কৰি ফটো মাৰিয়ে আছোঁ কিন্তু কাম হোৱা নাই এতিয়া দেখিব এইটো আহিব আপোনালোকৰ আৰু এতিয়া আপোনালোকৰ মোবাইল নম্বৰ যিটো দিছিলে পাছত ৰেজিষ্টাৰ কৰোঁতে টাইপ কৰিব মই যিটো দিছোঁ আমি দেখুৱাই দিছোঁ 9101850 মোৰ নম্বৰটো দি ৰখাইছোঁ আৰু আপোনালোকে তাৰপিছত আপোনালোকে OTP চেণ্ড কৰিব আপোনালোকৰ ৰেজিষ্টাৰ মই যিহেতু আপোনালোকৰ পাছৱৰ্ডটো নাজানে নহয় চ' ইয়াত ক্লিক কৰি দিব OTP আপোনালোকৰ ইয়াত OTP আহি যাব আপোনালোকৰ যিটো ৰেজিষ্টাৰ মোবাইল নম্বৰ আছে তাত OTP আহিব দেখিব ইয়াত এটা OTP আহি গ'ল সময় লিমিটেড দিছে OTPটো মই ইয়াত পাছৱে যে ইয়াত ইয়াত মই OTPটো টাইপ কৰিলোঁ ইয়াত যিটো মোৰ OTP আছে এতিয়া আপোনালোকে ছাবমিট কৰি দিব দেখিব যে আপোনালোকৰ এতিয়া ফটোখন আপলোড কৰিবলৈ অপশ্যন আহিব যিটো আজি সকলোৱে মাৰিছে কোনো পোৱা নাই এতিয়া দেখিব যে আপোনালোকৰ যিটো আহিছে এইদৰে ছাবমিট কৰাৰ পিছত আপোনালোকৰ এইদৰে আহিব ইয়াত গৈ আপোনালোকে ইয়াত দেখিছে যে আপলোড ইমেজ প্লেণ্টেশ্যন আপলোড প্লেণ্টেশ্যন ইমেজ তাত যাব তাত আপোনালোকে ক্লিক কৰিব ইয়াৰ পিছত আপোনালোকে চুজ কৰিব আপোনালোকৰ গছজোপাৰ নামটো কি গছ আৰু ইয়াৰ পিছত ফটো চুজ কৰিব আপোনালোকে কোনখন ফটো দিছিলে সেইখন চুজ কৰাৰ পাছত আপোনালোকে ইয়াত ছাবমিট কৰিব লাগিব এতিয়া চাই লওক মই দেখাই দিছোঁ আপোনালোকক মোৰ ভাগৰ আমি ছাবমিট কৰাৰ পিছত কি লৈছিলে মই ফটোখন ছাবমিট কৰিলোঁ ফটোখন ছাবমিট কৰাৰ পাছত মই যিহেতু স্কুলৰ নামত কৈছোঁ সেইটো মোৰ স্কুলৰ সেইটো নামত আহিব এতিয়া এখন হৈ গ'ল মই ইয়াত ডাউনলোড কৰিব পাৰিম ইয়াত ডাউনলোড কৰি ল'লে মোৰ ইয়াত চাৰ্টিফিকেট ওলাই যাব নহ'লে আপোনালোক গুগলত এইদৰে টাইপ কৰি আপোনালোকে এপ্লাই পাৰিব মই গুগলত আপোনালোকৰ লিংক দুইটা মোৰ ডেছক্ৰিপশ্যনত মই দুটা লিংকে দি দিম দুটা লিংক আছে দুটাই দি দিম আৰু সেই লিংকত গৈ আপোনালোকে ডাউনলোড কৰিব পাৰিব ভালদৰে চাই ল'ব আৰু আপোনালোকে চাৰ্টিফিকেট ডাউনলোড কৰাত সহজ হ'ব ধন্যবাদ জয় আকৌ